শোভামণি দত্ত তামুলীৰ কবিতা স্বাভিমান। মই শিল হোৱাৰ সুখত দূৰৰ পাহাৰটো যদি সেউজীয়া হয়, তেন্তে মই শিল হ'ম। কেতিয়াবা মোৰ যদি চকু পানী বয়, তাৰে দুখত যদি নদীখন উফন দি উঠে, উটুৱাই নিয়ে পথাৰৰ সেউজীয়া সপোন, তেন্তে মোৰ চকু পানী কেতিয়াও নপৰে মাটিত। তই আকাশ ভাল পাব বুলিয়ে জোনৰ দেশত মোক বিচাৰি ভুল নকৰিবি। আকাশ চুবলৈ মই কেতিয়াও নগলাই হাত, স্বৰ্গ বিচাৰি কৰা নাই প্ৰাৰ্থনা। মাটিতে থাকি ভাল পাওঁ মই, মাটিৰ মানুহ।